বন্ধুসকল, আজি ভিডিঅ'ত আমি কথা পাতিম প্ৰিয় মানুহজনৰ মন জয় কৰিব পৰা কিছুমান এনেকুৱা কামৰ কথা যিবোৰ কৰাৰ পাছত, যিবোৰ তেওঁক এইবোৰ বস্তু দেখুৱাৰ পাছত, তেওঁৰ কাৰণে ইমানখিনি কৰাৰ পাছত তেওঁ তোমাৰ কাৰণে বুলিয়া হৈ যাব, তোমাৰ কাৰণে ফিদা হৈ যাব, তেওঁ তোমাৰ কাৰণে পগলা হৈ যাব। সঁচাই কৈছোঁ, কোনো ধৰণৰ মই মিছা কথা কোৱা নাই, ঠিক আছে। তো চোৱা কথাষাৰ এনেকুৱা, তোমাৰ তাত শুনি পেলাই এনেকুৱা লাগি পৰে মই মিছা কথা কৈ আছোঁ, ঠিক আছে। শেষ পৰ্যন্ত ভিডিঅ'টো চাবা, চোৱাৰ পাছত তোমাৰ তাত তুমি নিজেই বুজি পাবা মই যিবোৰ কথা কৈছোঁ সেইখিনি কাম কৰাৰ পাছত তেওঁ তোমাক লৈ চিন্তা কৰিব নে নাই। চোৱা কথাষাৰ এনেকুৱা, সকলো সময়তে আমি মুখেৰে কৈ থাকো মই তোমাক ভাল পাওঁ, মই তোমাক বহুত বেছি মৰম চেনেহ কৰোঁ, মই তোমাক সকলো সময়তে সুখত ৰাখিব পাৰিম। তেনেকৈ কোৱাৰ পাছত কাৰোবাৰ মনত তোমাক লৈ কেতিয়াও ফিলিংছ আহিব, কেতিয়াও নাহে। তেওঁৰ কাৰণে তুমি কিবা এনেকুৱা কৰিব লাগিব, এনেকুৱা কিবা কৰি দেখুৱাব লাগিব, যিবোৰ দেখাৰ পাছত ন তেওঁৰ মনত কি ক'ম আৰু অট'মেটিকলি সেইটো বস্তু আহিয়েই যাব, তোমাক লৈ ফিলিংছ আহিয়েই যাব, ঠিক আছে। এতিয়া যদি তুমি মুখেৰে কৈ থাকা মই তোমাক ভাল পাওঁ, মই তোমাক ভাল পাওঁ, মই তোমাক সুখত ৰাখিব পাৰিম, তেতিয়ালৈ কেতিয়াও পচিবল হ'ব, কেতিয়াও নহ'ব। তো প্ৰথমত তুমি পৰিশ্ৰম কৰা। চোৱা, প্ৰথমতে আমি মানে পৰিশ্ৰম নকৰোঁ, প্ৰথমতে আমাক লাগে ফল, প্ৰথমতে লাগে ভাল পোৱা, তেনেকৈ ভাই কেতিয়াও পচিবল নহয়, ঠিক আছে। তো প্ৰথমত পৰিশ্ৰম কৰা, প্ৰথমত তোমাৰ ভাল গুণবোৰ তুমি দেখুৱাব লাগিব, তুমি কেনেকুৱা ধৰণৰ মানুহ হয়, ঠিক আছে। তো সেইটো তুমি তেওঁক দেখুৱাব লাগিব। তাৰপাছত যদি তোমাক ভাল নাপায় তেতিয়াহ'লে এৰি দিয়া, বাদ দিয়া। চোৱা কথাষাৰ এনেকুৱা, মুখেৰে ক'লে যদি তুমি সকলোবোৰ বস্তু পাই গ'লাহেঁতেন তেতিয়াহ'লে জীৱনটো ইমান কঠিনে নহ'লেহেঁতেন, ঠিক আছে। তো মুখেৰে তুমি কেতিয়াও নক'বা মই তোমাক ভাল পাওঁ, ভাল পাই তুমি তেওঁক প্ৰমাণ কৰিব লাগিব, প্ৰমাণ দিব লাগিব, দেখুৱাব লাগিব মই তোমাক চোৱা ইমানখিনি ভাল পাওঁ, ঠিক আছে। তো সেইটো তুমি কেনেকৈ কৰিবা, এনেকৈ তুমি কি কৰিব লাগিব, তেন্তে ব'লা ভিডিঅ'লৈ আগবাঢ়ো। তো সকলোতকৈ প্ৰথম নম্বৰ কথা হৈছে, যেতিয়া তেওঁ অকলশৰীয়া অনুভৱ কৰে, যেতিয়া তেওঁৰ প্ৰয়োজন হয়, যেতিয়া তেওঁৰ ওচৰত কোনোৱে নাথাকে, সেই সময়ত তুমি সকলো সময়তে ওচৰত থাকিবা, ঠিক আছে। চোৱা কথাকে এনেকুৱা, সুখৰ সময়ত সকলো মানুহ আমাৰ ওচৰত থাকে, ইমান এটা আমি গুৰুত্ব নিদিওঁ সেইবোৰ মানুহক, কিন্তু দুখৰ সময়ত যেতিয়া অকলশৰী অনুভৱ কৰোঁ, সেই সময়ত যদি কোনোবা এজন আমাৰ জীৱনত থাকে তেতিয়াহ'লে আমি সেইজন মানুহক পাছত কেতিয়াও পাহৰিব নোৱাৰোঁ। তো সকলো সময়তে তুমি চেষ্টা কৰিবা, যেতিয়া তেওঁৰ ওচৰত কোনোৱে নাথাকে সেই সময়ত তুমি থাকিবৰ কাৰণে চেষ্টা কৰিবা, সকলো সময়তে তেওঁ কেতিয়াও তোমাক পাহৰিব নোৱাৰে। চোৱা কথাকে এনেকুৱা, সুখৰ সময়ত মানুহৰ কেতিয়াও অভাৱ নহয়, ঠিক আছে। হেজাৰ বিজাৰ তুমি পাই যাবা, তাৰ মাজতে কোনজন তোমাৰ কাৰণে সঠিক আৰু কোনজন তোমাৰ কাৰণে বেঠিক সেইটো তুমি তেতিয়াই বুজি পাবা যেতিয়া তুমি অকলশৰীয়া অনুভৱ কৰিবা, যেতিয়া তোমাৰ সময় বেয়া চলিব, ঠিক আছে। সেই সময়ত তুমি সকলোকে চিনি পাবা কোন তোমাৰ কাৰণে ঠিক আৰু কোন তোমাৰ কাৰণে বেঠিক, ঠিক আছে। তো যেতিয়া তুমি এইটো বস্তু দেখুৱাবা, যেতিয়া তেওঁৰ ওচৰত কোনোৱেই নাথাকে সেই সময়ত যদি তুমি তেওঁৰ ওচৰত থাকা তেতিয়াহ'লে তেওঁ তোমাক আপোন বুলি ভাবিয়েই ল'ব, ঠিক আছে। আৰু দ্বিতীয় নম্বৰ কথা হৈছে, যেতিয়া তুমি তেওঁৰ সৈতে কথা বতৰা পাতা আৰু সেই সময়ত যদি তোমাৰ তাত এনেকুৱা লাগে, তেওঁৰ কথাবোৰ শুনি এনেকুৱা লাগিছে তেওঁৰ মন বেয়া আছে, তেওঁ নিৰাশ হৈ আছে, হতাশ হৈ আছে, তো ল'ৰাক তুমি সোধা কিহৰ কাৰণে তোমাৰ মন বেয়া হৈ আছে, সকলো সময়তে সুখত থকা মানুহটো আজি মানে ইমান দুখত কি হৈছে, এনেকুৱা কি কথা, কি বতৰা, ঠিক আছে। তো তুমি তেনেকৈ সোধা, ঠিক আছে। এতিয়া চোৱা, যদিহে তোমাৰ তাত এনেকুৱা লাগে প্ৰথমৰ পৰা তেওঁ তোমাৰ সৈতে সকলোবোৰ কথা শ্বেয়াৰ কৰি আহিছে, তেতিয়াহ'লে আজি যেতিয়া তুমি সুধিবা কি হৈছে, কিহৰ কাৰণে তুমি নিৰাশ হৈ আছা, হতাশ হৈ আছা, তো তাই ধুনীয়া কৰি তোমাৰ সৈতে সমস্যাবোৰ ক'ব, ঠিক আছে। তাৰ মাজত তোমাৰ তাত যি লাগে, যি ভাল লাগে, তুমি যি ভাল বুজি পোৱা, তো তেনেকৈ তুমি পৰামৰ্শ দিয়া, ঠিক আছে। তো এইটোতো একেবাৰে সহজ হৈ গ'ল। আৰু যদিহে তোমাৰ তাত এনেকুৱা লাগে প্ৰথম কথা মাজতে প্ৰথমবাৰ এইটো বস্তু তুমি দেখা পাইছা বা বুজিব পাৰিছা, তেতিয়াহ'লে প্ৰথমতে তেওঁ ইমান সোনকালে তোমাৰ সৈতে চিক্ৰেটবোৰ শ্বেয়াৰ নকৰে, সমস্যাবোৰ শ্বেয়াৰ নকৰে, ঠিক আছে। যি সমস্যা হৈছে তো অলপমান তুমি ভাল কৰি সুধিব লাগিব, ঠিক আছে। চোৱা প্ৰথম তেওঁৰ সৈতে তুমি কথা পাতোঁতে সকলোবোৰ সমস্যা তেওঁ কেতিয়াও তোমাৰ সৈতে খুলি নকয়, ঠিক আছে। বাহানা মাৰি দিব, যেতিয়া তুমি সুধিবা কি হৈছে, কিহৰ কাৰণে তোমাৰ মন বেয়া হৈ আছে, লগ তেওঁ মানে কথা সলাই দিব, ঠিক আছে। প্ৰথম ইমান সোনকালে শ্বেয়াৰ নকৰে, তো তুমি এনেকৈ কোৱা, চোৱা যদিহে তোমাৰ তাত এনেকুৱা লাগে মই এজন ভাল ল'ৰা, তোমাৰ কাৰণে ভাল চিন্তা কৰোঁ, তেতিয়াহ'লে তুমি মোৰ সৈতে সকলো সমস্যা শ্বেয়াৰ কৰিব পাৰা, ঠিক আছে। কোনো ধৰণৰ সমস্যা নহয়। চ' কথাবোৰ তুমি এনেকুৱা সুৰত ক'ব লাগিব যেনে তেওঁ শুনি পেলাই এনেকৈ ভাবে, অঁ মোৰ কাৰণে এজন ল'ৰা ঠিক আছে, মই শ্বেয়াৰ কৰিব পাৰোঁ, ঠিক আছে। বিশ্বাস তেওঁৰ মনত তুমি জগাব লাগিব, তেতিয়াহে তেওঁ তোমাৰ সৈতে সকলোবোৰ কথা শ্বেয়াৰ কৰিব। আৰু যেতিয়া তেওঁ তোমাক এবাৰ বিশ্বাস কৰি ল'ব, তাৰ পাছৰ পৰা ইমান নাটক নকৰে, কথাবোৰ তোমাৰ সৈতে খুলি ক'বৰ চেষ্টা কৰিব, ঠিক আছে। আৰু যেতিয়া তেওঁ তোমাৰ সৈতে সকলোবোৰ কথা খুলি কোৱাৰ চেষ্টা কৰিব, তেতিয়া তোমাক তেওঁ আপোন বুলি ভাবিয়েই ল'ব। আৰু যেতিয়া তুমি তেওঁৰ বেয়া দিনৰ সলনি ভাল এটা দিন দিবলৈ সক্ষম হ'বা, সেইদিন তেওঁ কেতিয়াও পাহৰিব নোৱাৰে, ঠিক আছে। সকলো সময়তে তোমাক মিছ কৰিয়ে থাকিব, ঠিক আছে। এতিয়া চব প্ৰথম অলপমান কঠিন হয়, তো সকলো সময়তে চেষ্টা কৰিবা বেষ্ট দিবলৈ, ঠিক আছে। তোমাৰ লগত মোৰ পূৰা বিশ্বাস আছে। আৰু তৃতীয় নম্বৰ কথা হৈছে, যেতিয়াই তুমি দেখা পোৱা তেওঁ কিবা ভাল কাম কৰিছে, ভাল কৰ্ম কৰিছে, কোনোবা প্ৰশংসা কৰক আৰু নকৰক তুমি নিশ্চয় কৰিবা, ঠিক আছে। এতিয়া চোৱা এইটো বস্তু তুমি তেতিয়াই বুজিব পাৰিবা যেতিয়া তুমি তেওঁৰ ওচৰত থাকিবা, তেওঁৰ সৈতে কানেক্ট হৈ থাকিবা, ঠিক আছে। যিকোনো ধৰণৰ কানেক্ট হ'ব পাৰে, কানেকশ্যন হ'ব পাৰে, তো যেতিয়া তুমি তেওঁৰ ওচৰত থাকিবা সকলোবোৰ বস্তু তুমি বুজিব পাৰিবা, ঠিক আছে। তো প্ৰশংসা তুমি নিশ্চয় কৰি দিবা। এতিয়া যেন ইয়াত প্ৰশংসা বুলি ক'ব ক'বলৈ গ'লে একেবাৰে মিছা নহয়, ঠিক আছে। যদি তোমাৰ তাত এনেকুৱা লাগে অ তেওঁৰ কৰ্মচাৰী তোমাৰ তাত ভাল লাগিছে, তোমাৰ মন জয় হৈছে, তেতিয়াহ'লে প্ৰশংসা কৰা, ঠিক আছে, সেইটো নেচাৰেল হিচাপে কৰা, ঠিক আছে। যদি তোমাৰ তাত এনেকুৱা লাগে তেওঁৰ কৰ্মচাৰী তোমাৰ তাত এনেকুৱা লাগে নাই, ভাল লগা নাই, যি কৰিছে সেয়া বেয়া কৰিছে, তেতিয়াহ'লে তেওঁক তুমি এইটো নক'বা তুমি বেয়া কৰিছা বুলি, ঠিক আছে, তেনেকৈ নক'বা। তো নুশুনা নেদেখাৰ ভাও ধৰি তুমি তাৰ পৰা ওলাই গুচি আহা, ঠিক আছে। চ' কথাকে এনেকুৱা মিছা এটা কৰি পেলাই বহুত ধুনীয়া ধুনীয়া ছোৱালী তুমি পটাব পাৰিবা, ঠিক আছে। যেতিয়া তোমাৰ সত্যবোৰ ওলাই আহিব ন, তেতিয়া তুমি আৰু বাচিব নোৱাৰিবা, সাৰিব নোৱাৰিবা, ঠিক আছে, তোমাৰ সৈতে ব্ৰেকআপেই হ'ব, ঠিক আছে। তো চব প্ৰথম অলপ চলপ মিছাহাৰা ক'ব লাগে, তো এইবোৰ ক্ষেত্ৰত তুমি কেতিয়াও মিছাহাৰা নক'বা, ঠিক আছে। চব কথাকে এনেকুৱা মিছাহাৰা তুমি সিমান দূৰ কোৱা যিমান দূৰ তোমাৰ পাৰ্টনাৰ জনাৰ পাছতো তোমাক ক্ষমা কৰিব পাৰে, ঠিক আছে। তো সিমান দূৰ কোৱা, তাতকৈ ডাঙৰ ডাঙৰ ক'বা, তাতকৈ ডাঙৰ ডাঙৰ মিছাহাৰা ক'বা, তো এদিন নহয় এদিন তোমাৰ সকলোবোৰ মানে চৰিত্ৰ ওলাই আহিব, ঠিক আছে। তো ইমান বেছি মিছাহাৰা নক'বা। আই হোপ তোমাক মই যি বুজাব চেষ্টা কৰি আছোঁ সেয়া তুমি বুজি পাইছা। এনিৱেইজ মই তোমাক কি কৈ আছিলোঁ, তেওঁৰ ভাল কামবোৰৰ প্ৰশংসা কৰা, ভাল কৰ্মবোৰৰ প্ৰশংসা কৰা। যেনে ধৰি লোৱা তেওঁ কিবা এটা কাহিনী তোমাৰ সৈতে শ্বেয়াৰ কৰে, মই আজি মোৰ বান্ধৱীজনীৰ কাৰণে মোকতো কাম কৰিছোঁ, তেওঁ বিপদত পৰি মোৰ পৰা হেল্প খুজিছিলে, সহায় খুজিছিলে, মই সহায় কৰিছোঁ, মোক কৰিছোঁ। যদি তোমাৰ তাত লাগে অঁ ভাল কাম কৰিছে, তেতিয়াহ'লে তুমি এনেকৈ কোৱা, সঁচাই কৈছোঁ, তুমি মানুহটো কিমান ডাঙৰ সেইটো মই নাজানো, কিন্তু তোমাৰ মন এটা আছে বহুত বেছি ডাঙৰ, আৰু সেইকাৰণে তোমাৰ সৈতে কথা বতৰা পাতি বহুত বেছি ভাল লাগে, ঠিক আছে। তো কথাবোৰ তুমি এনেদৰে প্ৰকাশ কৰিবলৈ চেষ্টা কৰা, যেনে তেওঁক এনেকৈ লাগে অঁ তুমি সঁচাই কৰিয়ে কৈছা, সঁচা কথাহে কৈছা, তোমাৰ অন্তৰৰ কথা হয়, মনৰ কথা হয়, ঠিক আছে। তো এনেকৈ ক'বলৈ শিকা। আৰু চতুৰ্থটো হৈছে যে তেওঁৰ সৈতে কিবা সৰু সুৰা কথা লৈ পেলাই, কিবা সৰু এটা টপিক লৈ পেলাই তেওঁৰ সৈতে তৰ্ক বিতৰ্কৰ সৃষ্টি হয়, সেই সময়ত সকলো সময়তে তুমি চেষ্টা কৰিবা অলপ সময়ৰ কাৰণে চুপ কৰি দিবৰ কাৰণে, বা অলপমান তুমি মানি ল'বা, ঠিক আছে, একচেপ্ট কৰি ল'বা। তুমি এনেকৈ ক'বা, ঠিক কৈছা দিয়া, মোৰে চাগে ভুল আছিলে, মই ভুল বুজি পাইছোঁ, ঠিক আছে, তুমিয়ে ঠিক কৈছা দিয়া। তো এনেকৈ তুমি অলপমান সৰু হৈ তেওঁক তুমি এনেকৈ ক'বা, তুমি জিকি গ'লা দিয়া, তোমাৰ কথা সঁচা হয়, ঠিক আছে, তোমাৰ কথাত লজিক আছে, মইহে মানে মিছাতে এনেই তোমাৰ সৈতে তৰ্ক কৰি আছিলোঁ, ঠিক আছে। তো চোৱা, ইয়াৰ পৰা দুটা বস্তু হ'ব। সৰুতকৈ প্ৰথম নম্বৰ কথা হৈছে ফাল্টু কথা লৈ পেলাই তৰ্ক কৰা বন্ধ হৈ যাব, আৰু দ্বিতীয় নম্বৰ কথা হৈছে যেতিয়া তুমি তেওঁৰ কথাবোৰ মানি ল'বা, অলপমান সৰু হৈ যাবা, তেওঁ তোমাক সৰু হ'ব নিদিয়ে, ঠিক আছে। তো কেতিয়াবা তুমি চেষ্টা কৰি চাবা, ঠিক আছে। এতিয়া চব কথাষাৰ এনেকুৱা, এতিয়া চব সকলো ক্ষেত্ৰতে তুমি সৰু নহ'বা, ঠিক আছে। যিবোৰ তোমাৰ তাত লাগে এইবোৰ ফকটীয়া হয়, কোনো কামৰ কথা নহয়, তো সেইবোৰত তুমি সৰু হৈ যাবা, ঠিক আছে। তোমাৰ কোনো ধৰণৰ লছ নহয়, তোমাৰ লাভহে হ'ব বৰংশ, ঠিক আছে। আৰু লাষ্ট নম্বৰটো হৈছে তেওঁক তুমি সন্মান কৰা, অকল তেওঁকেই নহয়, তেওঁৰ ৰিলেটেড যিমান যি বস্তুবোৰ আছে সকলোকে তুমি সন্মান কৰিব লাগিব, ঠিক আছে। যিহেতু তেওঁৰ সম্পৰ্ক হ'ব পাৰে, তেওঁৰ ফ্ৰেণ্ডশ্বিপ হ'ব পাৰে, সকলোকে তুমি মূল্য দিব লাগিব, সকলোকে তুমি সন্মান কৰিব লাগিব। ইয়াৰ পৰা কি বস্তু দেখুৱাই, এইটো বস্তু দেখুৱাই অকল তুমি তেওঁকেই নহয়, তেওঁৰ ৰিলেটেড যিমান যি বস্তুবোৰ আছে সকলোকে তুমি মানি চলা, ঠিক আছে, সকলোকে তুমি সন্মান কৰা। তো ইয়াৰ পৰা এটা ভাল ইম্প্ৰেশ্যন যায় তেওঁৰ মনত, ঠিক আছে, তোমাৰ প্ৰতি। কেতিয়াও যেনে এনেকুৱা নহয় তেওঁৰ সন্মুখত তুমি তেওঁক বহুত বেছি সন্মান কৰা, বহুত বেছি ৰেচপেক্ট কৰা, ঠিক আছে। আৰু যেতিয়া তোমাৰ ওচৰত নাথাকে, খুব মানে সমালোচনা কৰি থাকা, খুব বদনাম গাই থাকা, তেনেকুৱা যেনে নহয়, ঠিক আছে। চব কথাকে এনেকুৱা ছোৱালীৰ জেগাত আৰু মোৰ চৰিত্ৰ মোৰ জেগাত, ঠিক আছে। তো কাৰোবাক পাবলৈ হ'লে নিজৰ চৰিত্ৰ কিহৰ কাৰণে বেয়া কৰিম, ঠিক আছে। তো কথা মই এইটো তোমাক কৈ আছোঁ, ভালদৰে তুমি বুজি পাইছা নাই মই নাজানো, তো আশা কৰোঁ বুজি পাইছা, ঠিক আছে। তো আজিৰ কাৰণে ইমানখিনি আছিলে। ভিডিঅ' চাই পেলাই কেনেকুৱা লাগিছে সেইটো তলত অলপমান কমেণ্ট কৰি কষ্ট কৰি জনাই যাবা, ঠিক আছে। তো ইয়াৰ পৰা বৰ ভাল লাগিব, ঠিক আছে। বাকী ভিডিঅ' চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আকৌ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে ভাল থাকা, সুখত থাকা আৰু সুস্থ থাকা।